हेलो स्टूडेंट्स, सबर खबर खाती के घर ठीक थके आसा तो आज मैं आरम्भ इलेक्ट्रिक पोटेंशियल एंड कैपेसिटेंस जी फिजिक्स पार्ट वन जी बुक तार चैप्टर नम्बर टू। ठीक है, सो बोला आरम्भ करूँ आम जी चैप्टर इलेक्ट्रिक पोटेंशियल एंड कैपेसिटेंस। बट आरम्भ कर आगते तुम लोग चेनेल सब्सक्राइब करा ना प्लीज सब्सक्राइब करा। भिडिओस तुम लोग हेल्पफुल पा प्लीज लाइक करा और जो क्या डाउट थके प्लीज कमेंट सेक्शन में मुख जनाबा। बोला आरम्भ करूँ आज इलेक्ट्रिक पोटेंशियल एंड कैपेसिटेंस। सो आम जो प्रथम टॉपिक जो बुझे चेस्टा करो हल इलेक्ट्रिक पोटेंशियल, जो पोटेंशियल माने कि। ठीक है, आम बस्तु बुझे चेस्टा कर प्रथम बस्तु चुना जनबा पजिटिव केपिटल क्यू चार्ज आस। ठीक है, आम कि पजिटिव केपिटल क्यू चार्ज एट लैसो। ओके, और एक बहुत दूर जनबा एक बहुत दूर जनबा क्यू नट चार्ज एट आस। एक बहुत दूर जनबा कि क्यू नट चार्ज एट आस। चार्ज तो पजिटिव, ए चार्ज तो पजिटिव, सो इतर मजर जी नेचुरल फोर्स हम सी फोर्स तो के हम रिपालसिव हम गम पासाने इतर मजद जी फोर्स के फोर्स रिपालसिव फोर्स तारे कि रिपालसिव फोर्स है ए चार्ज क्यू नट तो ए चार्ज क्यू नट तो केजे यारे नारे गम पासाने ए क्यू नट चार्ज तो यारे निजे पारने नारे। कारण क्यों नारे? कारण ए केपिटल क्यू और ए क्यू नटर मजद जी फोर्स हम के फोर्स हम रिपालसिव फोर्स। सो ए क्यू नट तो निजे के यारे नारे गम पासा। सो तुम जो ए चार्ज तो क्यू नट तो यारे आन विचार तुम कि एप्लाई लगे फोर्स एप्लाई लगे गम पासाने तुम जो क्यू नट चार्ज तो यारे आन विचार तुम कि एप्लाई लगे फोर्स एप्लाई लगे और यारे जो आनबा ती हम एट डिसप्लेसमेंट हम यारे जो आनबा तक कि हम डिसप्लेसमेंट हम तारे कि तुम कि लगे वर्क डन लगे तुम कि लगे वर्क डन लगे। सो एट चार्जक इनफिनिटिर जिको एट चार्जक यूनिट पजिटिव टेस्ट चार्जक इनफिनिटिर इलेक्ट्रिक फिल्डर भर क्या पॉइंट आनबले हमें आम जी वर्क डन लगे वर्क डनटे कि क्या है इलेक्ट्रिक पोटेंशियल गम पासाने एट यूनिट पजिटिव टेस्ट चार्जक इनफिनिटिर इलेक्ट्रिक फिल्ड भर जी पॉइंट ए तो सो इलेक्ट्रिक फिल्ड भर इलेक्ट्रिक फिल्ड भर गम पासाने। सो एट यूनिट पजिटिव टेस्ट चार्जक इनफिनिटिर इलेक्ट्रिक फिल्ड भर क्या पॉइंट आनबले हमें आम लगे वर्क डन लगे वर्क डन क्यों लगे कारण ये चार्ज तो निजे के नाने निजे के नाहे आम इनब लगे। सो आम के आनी बै डुंग वर्क कि वर्क लगे एफ डट डि एक्स गम पासाने कि वर्क एफ डट डि एक्स। सो ये जी वर्क डन लगे वर्क डनटे पॉइंट एर की बनी जा इलेक्ट्रिक पटेन्सियल बनी जा गम पासाने। सो ए चार्ज तो यारे आनते तुम जी वर्क डन लगे वर्क डनटे पॉइंट एर की पटेन्सियल हो जा तारे कि पटेन्सियल एट ए पटेन्सियल एट ए तो कि हम वर्क डन लगे गम पासाने वर्क डन तो किहर कारण लगे ए चार्ज तो कारण लगे चार्ज तो कब लगे इनफिनिटिर कब लगे पॉइंट एट चार्ज तो तुम इनफिनिटिर कनीसा पॉइंट एट आनीसा और पॉइंट ए तो कौन इन साइड द इलेक्ट्रिक फील्ड आस गम पासाने डिवाइडेड बै द टेस्ट चार्ज तुम जो चार्जक आनीसा। ठीक है, सो वर्क डन वैल्यू तो पुट कर दिम क्यू नोट वैल्यू तो पुट कर दिम तुम कि पा जा पटेन्सियल एट द पॉइंट ए तुम कि पा जा पटेन्सियल एट द पॉइंट ए। ठीक है, सो यार डेफिनेशन तो लिखी ला जो इलेक्ट्रिक पटेन्सियल माने कि इलेक्ट्रिक पटेन्सियल माने कि सब डेफिनेशन तो लिखी ला मैं लिखा दी डेफिनेशन तो लिखा इतना चुना इतना मैं डेफिनेशन लिखी दी। सो इलेक्ट्रिक पोटेंशियल माने कि नो इट इज द अमाउंट ऑफ वर्क डन इट इज द अमाउंट ऑफ वर्क डन इन ब्रिंगिंग ए यूनिट पॉजिटिव टेस्ट
চার্জ ফ্রম ইনফিনিটি টু এ পয়েন্ট ফ্রম ইনফিনিটি টু এ পয়েন্ট ইনসাইড দ্য ইলেকট্রিক ফিল্ড গম পাইছেনে সো ইলেকট্রিক পটেনশিয়াল মানে কিনো ইট ইজ দ্য এমাউন্ট অফ ওয়ার্ক ডান আমি ওয়ার্ক ডান কৰিব লাগিব কিহৰ কাৰণে কৰিব লাগিব ইন ব্রিঙ্গিং এ ইউনিট পজিটিভ টেস্ট চার্জ সো ইউনিট পজিটিভ টেস্ট চার্জ মানে কোনটো কিউ নট এটা সৰু টেস্ট চার্জ আমি লব লাগিব এই টেস্ট চার্জ আমি কৰ পৰা কলে নিব লাগিব ইনফিনিটিৰ পৰা আনিব লাগিব ইনফিনিটিৰ পৰা কলে নিব লাগিব এট এ পয়েন্ট ইনসাইড দ্য ইলেকট্রিক ফিল্ড ঠিক আছে সো বল ইয়াৰ ডেফিনিশনটো চাওঁ ডেফিনিশনটো চালো এতিয়া এতিয়া কেনেকৈ ইলেকট্রিক পটেনশিয়াল উলিয়ায় সেইটো বস্তু চাই লওঁ বলা ঠিক আছে এটা আমি কি কৰিম এইখিনিতে আমি এটা কিউ চার্জ এটা ললো এইখিনিতে আমি এটা কিউ চার্জ এটা ললো ঠিক আছে আৰু এই কিউ চার্জে নিজৰ ওচৰে পাজে কি জেনেৰেট কৰিব ইলেকট্রিক ফিল্ড জেনেৰেট কৰিব গম পাইছা না ইলেকট্রিক ফিল্ড জেনেৰেট কৰিব এইখিনিতে এটা পইণ্ট আছে এ এইখিনিতে এটা পইণ্ট আছে এ আৰু এৰ যিটো ডিসটেন্স কিউৰ পৰা হেতু কিমান জেনিবা আৰ ঠিক আছে সো এৰ যিটো ডিসটেন্স হেতু কিউৰ পৰা কিমান হ'ব আৰ হ'ব গম পাইছা সো আমি এটা টেষ্ট চার্জ এইখিনিত ইনফিনিটিত এটা টেষ্ট চার্জ আছে কিউ নট এটা টেষ্ট চার্জ ক'ত আছে কি এতিয়া ইনফিনিটিত আমি এই টেষ্ট চার্জটো ইনফিনিটিৰ পৰা ক'লৈ আনিব লাগিব এই পইণ্ট এ লৈ আনিব লাগে ক'লৈ আনিব লাগিব এটা পইণ্ট এ সো আমি কি এপ্লাই কৰিম এফ এক্সটাৰ্নেল এফ এক্সটাৰ্নেল এপ্লাই কৰিম ৰাইট আৰু এই চার্জটো এনেকৈ ইয়ালৈ লৈ অনা হ'ব এইখিনিলৈকে লৈ অনা হ'ব গম পাইছা সো সে সাপোজ চার্জটোক আনি আনি আমি ইয়াত পাই দিলোঁ চার্জটোক আমি আনি আনি ইয়াত পাই দিলোঁ যেতিয়া চার্জটো ইয়াত পাইছেহি তেতিয়া ইয়াৰ পৰা কিউৰ পৰা যিটো ডিষ্টেঞ্চ এই কিউ নটৰ কিউৰ পৰা এই সময়ত যিটো ডিষ্টেঞ্চ আছে সেইটো কিমান আছে এক্স আছে গম পাইছা চ' যদি ডিষ্টেঞ্চটো এক্স আছে এই পইণ্টত কিউ নটৰ ওপৰত এইফালে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ দেখা পোৱা যাব গম পাইছা নাই এই কিউ নট আৰু এই কিউৰ মাজৰ ডিষ্টেঞ্চ যদি এক্স হ'ব তেতিয়া ইহঁতৰ মাজত কি দেখা পোৱা যাব ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ দেখা পোৱা যাব আৰু এই ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চৰ যিটো ভেল্যু সেইটো কিমান হ'ব কে কেপিটেল কিউ কিউ নট বাই কিমান হৈ যাব এক্স স্কুৱেৰ গম পাইছা এতিয়া ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কোনফালে আছে টুৱাৰ্ডছ ৰাইট তুমি চাৰ্জটো কোনফালে কোনপিনে আনিব বিচাৰিছা টুৱাৰ্ডছ লেফ্ট চ' তুমি এফ এক্সটাৰ্নেল কোনফালে এপ্লাই কৰিব লাগিব টুৱাৰ্ডছ লেফ্ট এপ্লাই কৰিব লাগিব এই যিটো এফ এক্সটাৰ্নেল এই যিটো এফ এক্সটাৰ্নেল ইয়াৰ ভেল্যুটো কি হ'ব লাগিব F external should be greater than equal to what? Fe. F external to electrostatic force ke beshi hole hai charge to efale move koibo. Jodi electrostatic force jodi beshi ho jay kino to kun phale gusi jabo towards right. But ami jole anibo bishesh point to kun phale ase towards left. Ta mane ki jodi F external he to electrostatic force ke ki hobo lagibo beshi hobo lagibo. So ami dhori loisu je F external is equal to Fe. Kyo dhori loisu? আমি ইকুৱেল বুলি কিয় ধৰি লৈছোঁ বিকজ চাৰ্জ ইজ মুভড ভেৰি শ্ল'লি আমি যিটো চাৰ্জ সেই চাৰ্জটোক আমি বহুত শ্ল'লি মুভ কৰিছোঁ ইমানেই শ্ল'লি মুভ কৰিছোঁ যাতে তাৰ এক্সেলাৰেশ্যনটো কিমান হৈ থাকে জিৰ' হৈ থাকে গম পাইছেনে চ' এই চাৰ্জটো ইনফিনিটিৰ পৰা এলৈ লৈ আহোঁতে ইয়াৰ ভেলচিটিটো বহুত কম হ'ব লাগিব বহুত কম আৰু এক্সেলাৰেশ্যনটো কিমান হ'ব লাগিব জিৰ' হ'ব লাগিব আৰু তেতিয়া আমি এফ এক্সটাৰ্নেল যিটো ভেল্যু সেইটো আমি অলমষ্ট ইকুৱেল টু আমি কিহৰ লগত কৰি দিব পাৰোঁ এফ ই লগত আমি কৰি দিব পাৰোঁ ঠিক আছে বাট ইয়াত এটা বস্তু আছে চোৱা ইন টাৰ্মছ অফ মেগনিটিউড মেগনিটিউডৰ হিচাপততো দুয়োটাই বস্তু ইকুৱেল হ'ব বাট যদি আমি ডাইৰেকশ্যনটো যদি ইনভল্ভ কৰি দিওঁ আমি যদি ডাইৰেকশ্যনটো ইনভল্ভ কৰি দিওঁ তেতিয়া এফ ই কোনফালে আছে টুৱাৰ্ডছ ৰাইট আৰু এফ এক্সটাৰ্নেল কোনফালে আছে টুৱাৰ্ডছ লেফ্ট এফ ই কোনফালে টুৱাৰ্ডছ ৰাইট এফ এক্সটাৰ্নেল কোনফালে আছে টুৱাৰ্ডছ লেফ্ট চ' ইয়াত কি হ'ব এটা মাইনাছ চাইন আহিব এই মাইনাছটোৱে কি বুজায় মাইনাছ ইণ্ডিকেটছ এফ এক্সটাৰ্নেল এণ্ড এফ ই আৰ অপ'জিট টু ইচ আদাৰ আৰ অপ'জিট টু ইচ আদাৰ এই মাইনাছটোৱে কি বুজায় যে এফ এক্সটাৰ্নেল আৰু ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ এই দুয়োটাই কি হ'ব অপ'জিট টু ইচ আদাৰ হ'ব গম পাইছানে চ' আমি এফ ই এফ এক্সটাৰ্নেল যিটো ভেল্যু এফ এক্সটাৰ্নেল যিটো ভেল্যু সেইটো আমি কিমান লিখি দিব পাৰিম মাইনাছ কে কিউ কিউ নট বাই আমি কিমান লিখি দিলোঁ এক্স স্কুৱেৰ
মাইনাস কে কিউ কিউ নট বাই এক্স স্কোয়ার, কারণ এফ ই মানে কি মানুষ কে কিউ কিউ নট বাই এক্স স্কোয়ার, এফ এক্সটার্নাল মানে কি মাইনাস অফ এফ ই, সো আলটিমেটলি কি পাম মাইনাস অফ কে কিউ কিউ নট বাই এক্স স্কোয়ার, গম পাইছা? সো এই ইনফরমেশনটা আমি লিখি ললো। ওকে এটা চোৱা, এটা চোৱা, এটা চোৱা, যদি আমি এই কিউ নট টু, যদি আমি এই কিউ নট টু এটা সৰু ডিসপ্লেসমেন্ট, এটা সৰু ডিসপ্লেসমেন্টেদি যদি মুভ কৰিব বিচাৰিছো, যদি এই কিউ নট টু খুব এটা সৰু ডিসপ্লেসমেন্ট ডি এক্স এ দি যদি মুভ কৰে, তেন্তে ইয়াৰ ওপৰত ৱৰ্ক ডান কিমান হৈ যাব, ডি ডব্লিউ, গম পাইছা নাই? যদি ডিসপ্লেসমেণ্টটো বহুত সৰু হয়, যদি আমি শ্লাইটলি টুৱাৰ্ডছ লেফ্ট শ্বিফ্ট কৰোঁ, যদি এই কিউ নটটো শ্লাইটলি টুৱাৰ্ডছ লেফ্ট যদি শ্বিফ্ট কৰা যায়, তেতিয়া সেই শ্লাইট ডিসপ্লেসমেণ্টটো আমি কিমান ধৰিম, ডি এক্স বুলি ধৰিম, আৰু তেতিয়া ডি ডব্লিউ যিটো সৰু ৱৰ্ক ডান হ'ব সেইটো কিমান হ'ব, এফ এক্সটাৰ্নেল ডট কিমান হৈ যাব, ডি এক্স, গম পাইছেনে? এতিয়া এফ এক্সটাৰ্নেল আৰু ডি এক্স, এফ এক্সটাৰ্নেল এইফালে, ডি এক্সো এইফালে, চ' ইহঁতৰ মাজৰ এংগেলটো কিমান হৈ যাব, জিৰ' ডিগ্ৰী, চ' কচ জিৰ' কিমান হৈ যাব, ওৱান হৈ যাব। এতিয়া এফ এক্সটাৰ্নেলটোক আমি কি লিখি দিব পাৰিম, মাইনাচ কে কিউ নট বাই কিমান, এক্স স্কুৱেৰ, নহয় জানো? চ' মাইনাচ কে কিউ নট বাই এক্স স্কুৱেৰ কি হৈ যাব, ডি এক্স, গম পাইছেনে? এতিয়া যদি ডি ডব্লিউ ইমান হয়, তেতিয়া ডব্লিউ কি হৈ যাব, ইণ্টিগ্ৰেশ্যন অফ কি হৈ যাব, ডি ডব্লিউ, গম পাইছা? চ' ইণ্টিগ্ৰেশ্যন অফ ডি ডব্লিউ কি হ'ব, মাইনাচ কে কিউ কিউ নট বাই এক্স স্কুৱেৰ ডি এক্স, গম পাইছা? এতিয়া আমি ইণ্টিগ্ৰেশ্যনটো ক'ৰ পৰা ক'লে কৰিম, চোৱা, ইণ্টিগ্ৰেশ্যনটো ক'ৰ পৰা ক'লে হ'ব, এই এক্সপ্ৰেশ্যনটোত আমাৰ কেটো কি হয়, কেটো কনষ্টেণ্ট হয়, কেপিটেল কিউ সেইটোও কি হয়, কনষ্টেণ্ট হয়, কিউ নট সেইটোও কি হয়, কনষ্টেণ্ট হয়, ভেৰিয়েবল কোন, কোনটো বস্তু চেঞ্জ হৈ আছে, এক্সটো চেঞ্জ হৈ আছে ন, যেতিয়া এইখিনিত থাকিব তেতিয়া এক্সৰ মানটো কিমান, ইনফিনিটি, যেতিয়া ইয়াত আছে তেতিয়া এক্সৰ মান কিমান, এক্স, যেতিয়া চাৰ্জটো ইয়ালৈ গুচি আহিব তেতিয়া এক্সৰ মানটো কিমান হৈ যাব, আৰ হৈ যাব, গম পাইছানে? তাৰমানে কি এক্সৰ যিটো ভেল্যু সেইটো ক'ৰ পৰা ক'লৈ চেঞ্জ হ'ব, ইনফিনিটিৰ পৰা ক'লৈ চেঞ্জ হ'ব, আৰ। ইনিচিয়েলি চাৰ্জটো ক'ত আছিলে, ইয়াত আছিলে, তেতিয়া এক্সৰ ডিষ্টেঞ্চটো কিমান আছিলে, ইনফিনিটি, ফাইনেলি চাৰ্জটো ক'লৈ আহিব, পইণ্ট এ, তেতিয়া এৰ যিটো ডিষ্টেঞ্চ কিউৰ পৰা সেইটো কিমান, আৰ। তাৰমানে কি এক্স চেঞ্জ হ'ব ক'ৰ পৰা ক'লে, ইনফিনিটিৰ পৰা ক'লে চেঞ্জ হ'ব, আৰ। চ' আমি ইণ্টিগ্ৰেট ক'ৰ পৰা কৰিম, ইনফিনিটিৰ পৰা ক'লে কৰিম, আৰ। এতিয়া ইয়াৰ ভিতৰৰ যিটো কনষ্টেণ্ট সেইটো বাহিৰলৈ গুচি আহিব, তাৰমানে কি মাইনাচ কে কিউ কিউ নট সেইটো বাহিৰলৈ গুচি আহিব, ভিতৰত কি থাকিব, ওৱান বাই এক্স স্কুৱেৰ ডি এক্স, ক'ৰ পৰা ক'লে, ইনফিনিটিৰ পৰা ক'লে আপ টু আৰ, গম পাইছা? এতিয়া ইয়াক ইণ্টিগ্ৰেট কৰি দিয়া, ওৱান বাই এক্স স্কুৱেৰ ইণ্টিগ্ৰেশ্যনটো কি হয় ন, হোৱাট ইজ দ্য ইণ্টিগ্ৰেশ্যন অফ ওৱান বাই এক্স স্কুৱেৰ, ওৱান বাই এক্স স্কুৱেৰ ইণ্টিগ্ৰেশ্যনটো কিমান হয়, মাইনাচ ওৱান বাই এক্স, চ' এইটো মাইনাচ ওৱান বাই এক্স, ইনফিনিটিৰ পৰা ক'লে আপ টু আৰ, নহয় জানো? এতিয়া আমি এক্সত কি পুট কৰি দিম, আপাৰ লিমিটটো পুট কৰি দিম, চ' মাইনাচ কে কিউ কিউ নট কি আহি যাব, মাইনাচ ওৱান বাই আৰ, মাইনাচ অফ মাইনাচ ওৱান বাই ইনফিনিটি, গম পাইছা? এতিয়া ওৱান বাই ইনফিনিটি কি হৈ যাব, জিৰ', চ' থাকি যাব কি মাইনাচ ওৱান বাই আৰ, মাইনাচ ওৱান বাই আৰ ইনটু মাইনাচ, মাইনাচ মাইনাচ কি হৈ যাব, প্লাছ হৈ যাব, আল্টিমেটলি তুমি কিমান পাবা ৱৰ্ক ডান, কে কিউ কিউ নট বাই তুমি কিমান পাবা, আৰ। চ' দিছ ইজ দ্য এমাউণ্ট অফ ৱৰ্ক ডান, এই ৱৰ্ক ডানটো কিহৰ কাৰণে কৰিবলগীয়া হৈছে, এই কিউ নট চাৰ্জটোক ইনফিনিটিৰ পৰা পইণ্ট এলৈ আনোতে সিমানটো ৱৰ্ক ডান আমি কৰিবলগীয়া হৈছে। যদি ৱৰ্ক ডান ইমানটো কৰিবলগীয়া হৈছে, তেন্তে পটেঞ্চিয়েল কি আছিলে ন, পটেঞ্চিয়েল মানে কি আছিলে, পটেঞ্চিয়েল এট দ্য পইণ্ট এ, পটেঞ্চিয়েল এট দ্য পইণ্ট এ মানে কিনো, এমাউণ্ট অফ ৱৰ্ক ডান ইন ব্ৰিঙিং দ্য চাৰ্জ ফ্ৰম ইনফিনিটি টু এ ডিভাইডেড বাই চাৰ্জ, কোনটো চাৰ্জ, যোনটো চাৰ্জত তুমি মুভ কৰাইছা, ইয়াত সদায় কোনটো চাৰ্জ হ'ব, যোনটো চাৰ্জত তুমি মুভ কৰাইছা, সদায় মুভিং চাৰ্জটো ইয়াত লিখা যাব, ৰাইট? চ' তুমি ৱৰ্ক ডান কিমান পালা, কে কিউ কিউ নট বাই তুমি কিমান পাইছা, আৰ পাইছা, ডিভাইড বাই কি হৈ যাব, কিউ নট, চ' কিউ নট কিউ নট কাটা যাব, কিমান পাবা তোমালৈকে, কে কিউ বাই আৰ, কিমান পালা তোমালৈকে, কে কিউ বাই আৰ। চ' যিকোনো এটা চাৰ্জৰ কাৰণে, যিকোনো এটা কিউ চাৰ্জৰ কাৰণে আৰ ডিষ্টেঞ্চ দূৰত, আৰ ডিষ্টেঞ্চ দূৰত পটেঞ্চিয়েলটো কিমান হয়, কে কিউ বাই আৰ। এটা গিভেন চাৰ্জৰ কাৰণে, যদি তোমাক চাৰ্জটো যদি দিয়া থাকে আৰু তোমাক কয় যে আৰ ডিষ্টেঞ্চ দূৰত
potential to kiman hobo tumi answer to kiman likhiba kq by r gom paisa ei bostu khini ami example hoy duniya ke bujim ekhin lage tumalge koila sobe thik ase jodi kibara koibo thaki ja please pause koilaba pause koi pla note koilaba thik ase eti ami ketaman important point likhu potential er bikhoy duta man points ase tar pasot ami numericals ketaman korim tar pasot numericals kora jabo eti aswa प्रथम पॉइंट कि पोटेंशियल फॉर्मूला तो कि के क्यू बाय आर ठीक है इतना एक क्यू तो कि है सोर्स चार्ज जो पोटेंशियल जेनेरेट कर जार कारण मैं तुम पोटेंशियल पाबा आर तो कि डिस्टेंस फ्रॉम द सोर्स डिस्टेंस फ्रॉम सोर्स चार्ज आर इज द डिस्टेंस तुमक जो क्या किऊ कारण इन डिस्टेंस दूर उलियबा सो आर टू चार्जर पॉइंट डिस्टेंस टू हम गम पासा पटेन्सियल के क्वांटिटी है स्केलर क्वांटिटी है पटेन्सियल के क्वांटिटी है स्केलर क्वांटिटी है तार मैंने कि यार कोनो डायरेक्शन नाथे पटेन्सियल कोनो डायरेक्शन नाथक जो पटेन्सियल स्केलर क्वांटिटी है इक सिम्पलि कि पारि इट कैन बी एडेड सिम्पलि लाइक एलजेब्रा इक सिम्पलि एड कर दी पारि गम पासी ना जो पटेन्सियल स्केलर क्वांटिटी है इक सिम्पलि एलजेब्रा निचिन एड कर दी पारि डायरेक्शन चुना प्रयोजन ना ठीक है तीन नम्बर पॉइंट कि पटेन्सियल इज पॉजिटिव फॉर पॉजिटिव चार्ज एंड नेगेटिव फॉर नेगेटिव चार्ज तार माने कि एरा पॉजिटिव चार्ज कारण जो पोटेंशियल पाबा हेतु कि हबो पॉजिटिव हबो और नेगेटिव चार्ज कारण जो पोटेंशियल पाबा हेतु कि हबो नेगेटिव हबो तार माने कि आमा क्यू टू जेनेको दिया थाके आमाक जदि प्लस क्यू दिया थाके आमी फॉर्मुलात प्लस क्यू लिखिम आमाक जदि माइनस क्यू दिया थाके तेते आमी फॉर्मुलात केनेके लिखिम माइनस क्यू सोर्स जदि पॉजिटिव थाके आमी पॉजिटिव हिसाबे लिखिम सोर्स तो जदि नेगेटिव थाके आमी नेगेटिव हिसाबे लिखिम सो एटा पॉजिटिव चार्ज कारण पोटेंशियल तो पॉजिटिव हबो आर नेगेटिव चार्ज कारण पोटेंशियल तो कि हबो नेगेटिव हबो गम पाइसा एटा बोला न्यूमेरिकल दुटामान करा जाय एखिनि सबे लिखि होल आखा करिछ तोमालगे बुझि पाइसा जदि बुझि पाइसा प्लीज भिडिओटो शेयर करिबा लाइक करिबा आर जदि किबा डाउट थाके प्लीज मु कमेन्ट सेक्शनत जनाबा एटा आसो क्वेश्चन टा लिखा तुम लगे क्वेश्चन तो मैं नक तुम क्वेश्चन तो मैं लिखी निदि तुम लगे निजे लिखा क्वेश्चन तो हल जे कैलकुलेट द पोटेंशियल निजे लिखा कैलकुलेट द पोटेंशियल ड्यू टू ए चार्ज कैलकुलेट द पोटेंशियल ड्यू टू ए चार्ज क्यू इज इक्वल टू 9 कूलम कैलकुलेट द पोटेंशियल ड्यू टू ए चार्ज क्यू इज इक्वल टू 9 कूलम एट ए डिस्टेंस ऑफ एट ए डिस्टेंस ऑफ 3 सेंटीमीटर फ्रॉम इट सो आमा की दिसे आमा गेटा चार्ज दिसे क्यू जार मान तो किमान 9 कूलम आरो यार परा किमान डिस्टेंस दूर आमा पोटेंशियल तो हुदी से 3 सेंटीमीटर दूर हुदी से तो माने कि 3 सेंटीमीटर ए पॉइंट तो ता माने कि आमा जदि ए पॉइंट ए होय आमा हुदी से जे एर पोटेंशियल तो किमान सो आमाक सोर्स तो दिया हुई से आमाक डिस्टेंस तो दिया हुई से आमाक पोटेंशियल हुदी से सो पोटेंशियल फॉर्मूला तो किनो के क्यू बाय आर के मान तो किमान 9 इनटू 10 टू दी पावर 9 क्यूर मान तो किमान सोर्स चार्ज तार मान तो किमान 9 कूलम सो 9 डिवाइडेड बाय आर आर आमाक किमान दिसे 3 सेंटीमीटर 3 सेंटीमीटर तो मीटर किमान हबो 3 इनटू 10 पावर माइनस 2 मीटर सो इटू पुट कर दिम इया 3 इनटू 10 पावर माइनस 2 सो कि हम 3 3 9 सो 9 3 कि 27 इंटू 10 टू दि पावर 9 वोल्ट ठीक है पोटेंशियल यूनिट तो कि है वोल्ट यूनिट ऑफ पोटेंशियल तो कि है वोल्ट है और डिनोट के दी करा है कैपिटल वि गम पाइसा सो पोटेंशियल पॉइंट ए आम कि पाई गलो 27 इंटू 10 टू दि पावर 9 गम पाइसा यस सो यार आमक सोर्स तो कि दिसे प्लस 9 कूलम दिसे न सो यार आंसर तो क्यों रहिसे प्लस रहिसे गम पाइसा जदि यार तुमक माइनस 9 दिले हय जदि यार तुमक माइनस 9 कूलम दिले हय
তুমি তেৰে ইয়াত মাইনাস পুট কৰি দিবা আৰু তেতিয়া আনসারটোত কি আহিব মাইনাস 27 ইনটু 10 টু দি পাৱাৰ 9 কুলম হম পাইছা সো এটা পজিটিভ চাৰ্জৰ কাৰণে পটেনশিয়ালটো পজিটিভ হ'ব আৰু এটা নেগেটিভ চাৰ্জৰ কাৰণে পটেনশিয়ালটো কি হ'ব নেগেটিভ হ'ব পটেনশিয়ালৰ ইউনিটটো কি হয় ভল্ট হয় হোৱাট ইজ দ্য ইউনিট অফ পটেনশিয়াল ভল্ট ঠিক আছে লগতে ইয়াৰ ডাইমেনশ্যনটো মই তোমাৰ লিখাই দিছোঁ পটেনশিয়াল চোৱা পটেনশিয়াল ইজ ইকুৱেল টু কি হয় ৱৰ্ক ডান বাই চাৰ্জ ৱৰ্ক ডান ইউনিট টু কি জুল চাৰ্জ ইউনিট টু কি কুলম চ' পটেনশিয়াল ইউনিট টু কি হৈ যায় জুল পাৰ কুলম ইয়াকে স্পেচিয়েলি কি বুলি কোৱা হয় ভল্ট বুলি কোৱা হয় গম পাইছা এতিয়া চোৱা পটেনশিয়েলৰ যিটো ডাইমেনশ্যন সেইটো কি হ'ব জুল ৱৰ্ক ৱৰ্কৰ ডাইমেনশ্যনটো কি আছিলে এম এল টু টি মাইনাছ টু চাৰ্জৰ ডাইমেনশ্যনটো কি এ টি চ' আল্টিমেট তুমি ডাইমেনশ্যনটো কি পাবা এম এল টু টি মাইনাছ থ্ৰী এ মাইনাছ ওৱান চ' এইটো কি হৈ যাব ডাইমেনশ্যন অফ পটেনশিয়েল ঠিক আছে এতিয়া চোৱা আৰু এটা এক্সাম্পল কৰোঁ আমি আৰু এটা এক্সাম্পল কৰোঁ তোমালোকে ডায়েগ্ৰামৰ সহায়তে বুজিবলৈ চেষ্টা কৰিবা এইখিনিত এটা চাৰ্জ মই লৈ লৈছোঁ চে ছাপ'জ কিউ ওৱান 9 কুলম ইয়াৰ পৰা 3 চেণ্টিমিটাৰ দূৰত এইখিনিত এটা পইণ্ট আছে এ আৰু এইখিনিত এটা আছে কিউ টু যাৰ ভেলুটো হ'ল মাইনাছ 9 কুলম গম পাইছা আৰু ইয়াৰ ডিষ্টেঞ্চটো কিমান জানিবা 3 চেণ্টিমিটাৰ আমাক সুধিছে যে হোৱাট ইজ দ্য পটেনশিয়েল অফ দ্য পইণ্ট এ এৰ পটেনশিয়েলটো কিমান হ'ব গম পাইছানে এই পটেনশিয়েলটো কিমান হ'ব চ' চোৱা পইণ্ট এইট পটেনশিয়েল তুমি কাৰ কাৰণে পাবা তুমি কিউ ওৱানৰ কাৰণে পাবা আৰু তুমি কিউ টুৰ কাৰণেও পাবা কিউ ওৱানে ইয়াত এটা পটেনশিয়েল দিব কিউ টু ইয়াত এটা পটেনশিয়েল দিব চ' প্ৰথমে তুমি কিউ ওৱানৰ কাৰণে উলিয়াই লোৱা পটেনশিয়েল এট এ ডিউ টু কিউ ওৱান পটেনশিয়েল এট এ ডিউ টু কিউ ওৱান কিমান পাবা তুমি অলপ আগতে অংকটো কৰিছিলোঁ কিমান পাইছিলোঁ 27 ইনটু 10 টু দি পাৱাৰ কিমান 11 ভল্ট গম পাইছা আৰু পটেনশিয়েল এট এ ডিউ টু কিউ টু কিউ টুৱে এইট কিমানটো পটেনশিয়েল দিব ইয়াত কিমান আছে মাইনাছ 9 কুলম চ' পটেনশিয়েলটো কিয়ত আহিব নেগেটিভ আহিব চ' আমি কিমান পাম মাইনাছ 27 ইনটু 10 টু দি পাৱাৰ 11 ভল্ট গম পাইছা যদি পইণ্ট এইট কিউ ওৱানৰ কাৰণে পটেনশিয়েলটো পাই গ'লোঁ কিউ টুৰ কাৰণে পটেনশিয়েলটো পাই গ'লোঁ চ' টোটেল পটেনশিয়েলটো কি হ'ব পটেনশিয়েল এট এ ডিউ টু কিউ ওৱান প্লাছ পটেনশিয়েল এট ডিউ টু কিমান কিউ টু চ' আল্টিমেটলি কি পাবা 27 ইনটু 10 টু দি পাৱাৰ 11 প্লাস অফ মাইনাস 27 ইনটু 10 টু দি পাওয়ার 11 যেটা আল্টিমেটলি তোমালে কিমান পাবা 0 ভল্ট জিরো তোমালে আল্টিমেটলি কিমান পালা 0 ভল্ট গম পাইছানে সব পয়েন্ট এর পটেনশিয়াল কিমান হয়ে যাব 0 ভল্ট হয়ে যাব গম পাইছা এটা বলা নেক্সট টপিক তুলে যাও নেক্সট টপিক তো আমার হবো বলা স্টুডেন্টস এটা নেক্সট টপিক তো চাও নেক্সট টপিক তো হল পটেনশিয়াল ডিফারেন্স ঠিক আছে এটা সব পটেনশিয়াল ডিফারেন্স তো কি মানে সে সাপোজ পয়েন্ট এ এইখিনিত এটা কিউ চার্জ আছে ঠিক আছে এইখিনিত এটা পয়েন্ট আছে এ আর এইখিনিত এটা পয়েন্ট আছে বি সো এই কিউ চার্জটোৰ কাৰণে এ আর বি দুইটাই পয়েন্টৰ পটেনশিয়েলটো একেটাই হ'ব নে বেলেগ বেলেগ হ'ব গম পাইছেনে কিউৰ যিটো ডিষ্টেন্স কিউৰ যিটো ডিষ্টেন্স সেইটো এৰ পৰা কিমান জানিবা আর ওৱান আৰু বিৰ পৰা ডিষ্টেন্সটো কিমান জানিবা আর টু তেতিয়া এৰ পটেনশিয়েলটো কিমান হৈ যাব কে কিউ বাই কিমান হৈ যাব আর ওৱান আৰু বিৰ পটেনশিয়েলটো কিমান হৈ যাব কে কিউ বাই আৰ টু গম পাইছে নাই ইহঁতৰ দুইটাৰ যিটো ডিফাৰেঞ্চ এই দুইটা পইণ্টৰ যিটো পটেনশিয়েল ডিফাৰেঞ্চ ইহঁতৰ দুটা ভেলুত যিটো ডিফাৰেঞ্চ আহিব তাকে কি বুলি কোৱা হয় পটেনশিয়েল ডিফাৰেঞ্চ বুলি কোৱা হয় তাকে কি বুলি কোৱা হয় পটেনশিয়েল ডিফাৰেঞ্চ পটেনশিয়েল ডিফাৰেঞ্চটো কি হ'ব ভি বি মাইনাছ কি হৈ যাব ভি এ দুটা পইণ্টৰ পটেনশিয়েলৰ ভেলুত যিটো ডিফাৰেঞ্চ থাকে তাকে কি বুলি কোৱা হয় পটেনশিয়েল ডিফাৰেঞ্চ বুলি কোৱা হয় গম পাইছা এতিয়া চোৱা পটেনশিয়েল ডিফাৰেঞ্চটো ডিফাইন কেনেকৈ কৰা হয় চোৱা এইখিনি যদি এটা চাৰ্জ থকা হয় কিউ নট মন কৰিবা এইটো এটা পজিটিভ চাৰ্জ এইটো এটা পজিটিভ চাৰ্জ যদি পইণ্ট এইট এটা কিউ নট চাৰ্জ এটা আছে এই কিউ নট চাৰ্জটোক ইয়াৰ পৰা ইয়ালৈ লৈ যাওঁতে আমি কি কৰিব লাগিব ৱৰ্ক ডান কৰিব লাগিব গম পাইছা নাই চ' পটেনশিয়েল ডিফাৰেঞ্চটো কেনেকৈ ডিফাইন কৰা হয় ইট ইজ দ্য এমাউণ্ট অফ ৱৰ্ক ডান ইন টেকিং এ চাৰ্জ ফ্ৰম ওৱান পইণ্ট টু আনাদাৰ উইদিন দ্য ইলেক্ট্ৰিক ফিল্ড গম পাইছানে
এটা চার্জক এটা পয়েন্টৰ পৰা আন এটা পয়েন্টলৈ লৈ যাওঁতে ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰতে এটা পয়েন্টৰ পৰা আন এটা পয়েন্টলৈ লৈ যাওঁতে যিটো ওয়ার্ক ডান কৰিবলগীয়া হয় তাকে কি বুলি কোৱা হয় পটেনশিয়াল ডিফারেন্স বুলি কোৱা হয় গম পাইছানে সো ডেফিনিশনটো লিখি লোৱা ডেফিনিশনটো কি হ'ব পটেনশিয়াল ডিফারেন্সৰ ইট ইজ দা অ্যামাউন্ট অফ ওয়ার্ক ডান It is the amount of work done in moving a charge Q naught from one point to another within the electric field. Maako garisu. It is the amount of work done in moving a charge. Q naught from one point to another within the electric field. Pompaisa. So it is potential difference. Z2 ki asile Vb minus ki asile Va is equal to ki ho jabo work done. Tumi charge to kor pra kole loi goi asa. A pra tumi kole loi goi asa. B le loi goi asa. Divided by ki ho jabo. Q naught ho jabo. Divided by ki ho jabo. Q naught. গম পাইছা না সো পটেনশিয়াল ডিফারেন্স ইজ ইকুয়াল টু কি হয় ওয়ার্ক ডান ইন টেকিং এ চার্জ ফ্রম ওয়ান পয়েন্ট টু আনাদার এর পর কলে লৈ গৈছা বিলে লৈ গৈছা ইজ ইকুয়াল টু কি হ'ব ডেল্টা ভি গম পাইছা এটা এক্সাম্পলৰ সহায়ত মই তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম কেনেকৈ ডেফিনেশ্যনটো লিখি হ'ল এটা এক্সাম্পল এটা কৰিম চোৱা এটা এক্সাম্পল এটা চেষ্টা কৰিম চোৱা এক্সাম্পল এটা মই তোমালোকক বুজাই দিব চাইছোঁ চে চাপ'জ এটা কিউ চাৰ্জ এটা মই লৈ ল'লোঁ আৰু এইখিনিত পইণ্ট এ আৰ ওৱান ইজ ইকুৱেল টু থ্ৰী মিটাৰ কিউ মানটো জানিবা চে চাপ'জ 9 কুলম ঠিক আছে আৰু এইখিনিত এটা পইণ্ট এটা আছে আৰ টু যাৰ ভেলুটো কিমান 1 মিটাৰ এইখিনিত এটা আছে পইণ্ট বি এইখিনিত কিউ নট এইখিনিত কিউ নট 2 কুলম পইণ্ট এ 2 কুলম্বৰ চাৰ্জ এটা আছে গম পাইছানে চ' এই 2 কুলম্বৰ চাৰ্জটো পইণ্ট এৰ পৰা বিলৈ লৈ যাওঁতে কিমানটো ৱৰ্ক ডান কৰিব লাগে আমাক সেইটো সুধিছে গম পাইছানে এৰেঞ্জমেণ্ট এনেকুৱা দিছে চ'ৰ্চ চাৰ্জটো কিমান দিছে 9 কুলম পইণ্ট এ কিউৰ পৰা কিমান দূৰত আছে 3 মিটাৰ দূৰত আছে পইণ্ট বি কিউৰ পৰা কিমান দূৰত আছে 1 মিটাৰ দূৰত আছে আৰু আমাক সুধিছে যে এই 2 কুলম চাৰ্জটো এৰ পৰা বিলে লৈ যাওঁতে কিমানটো ৱৰ্ক ডান কৰিব লাগিব গম পাইছা নাই চ' চাৰ্জটো তুমি ক'ৰ পৰা ক'লৈ লৈ যাবা এৰ পৰা বিলে লৈ যাবা নহয় জানো তেন্তে পটেনচিয়েল ডিফাৰেঞ্চ কিমান হ'ব ভি বি মাইনাছ কিমান হৈ যাব ভি এ ভি বি কিমান কে কিউ মানটো কিমান 9 বিৰ ডিষ্টেঞ্চটো কিমান 1 চ' 1 মাইনাছ ভি এ এ কাৰণে কি লিখিম কে কিউ কিউ কিমান হ'ব 9 সদায় কে কিউ বাই আৰত যিটো কিউ হয় সেইটো কাৰ কাৰণে লিখা হয় চ'ৰ্চ চাৰ্জটোৰ কাৰণে লিখা হয় কাৰ কাৰণে লিখা হয় চ'ৰ্চ চাৰ্জটোৰ কাৰণে লিখা হয় এতিয়া এৰ ডিষ্টেঞ্চ কিমান হয় কিউৰ পৰা 3 চ' আমি ইয়াত লিখিলোঁ 3 যা চ' ইয়াত আমি কি পাম 9K মাইনাছ 3K যিটো কিমান হৈ যাব 6K মানে কিমান কে মানটো কিমান 9×10⁻⁹ 9 6 কিমান 54 চ' এইটো কিমান হৈ যাব 54×10⁻⁹ ভল্ট গম পাইছানে চ' পটেনচিয়েল ডিফাৰেঞ্চ তোমালোকে কিমান পালা 54×10⁻⁹ ভল্ট যদি পটেনচিয়েল ডিফাৰেঞ্চ ইমান হয় পটেনচিয়েল ডিফাৰেঞ্চ মানে কিনো ৱৰ্ক ডান ইন মুভিং দ্য চাৰ্জ চ' ৱৰ্ক ডান কিমান হৈ যাব পটেনচিয়েল ডিফাৰেঞ্চ ইনটু কিমান চাৰ্জ কোনটো চাৰ্জ যাক তুমি মুভ কৰাব বিচাৰিছা কোনটো চাৰ্জ হ'ব এইটো যাক তুমি মুভ কৰাব বিচাৰিছা চ' পটেনচিয়েল ডিফাৰেঞ্চ কিমান 54×10⁻⁹ ডিভাইডেড বাই কিমান কিউ নট কিউ নট কিমান হৈ যাব এতিয়া 2 কুলম চ' এইটো কি হৈ যাব 2 তাৰ মানে কিমান 108×10⁻⁹ জুল সেয়া গম পাইছানে এনেকৈ আমি পটেনচিয়েল ডিফাৰেঞ্চ আৰু ৱৰ্ক ডান কেতিয়াবা আমাক ৱৰ্ক ডান দিয়া থাকিব পটেনচিয়েল ডিফাৰেঞ্চ উলিয়াবলৈ ক'ব কেতিয়াবা পটেনচিয়েল ডিফাৰেঞ্চ দিয়া থাকিব ৱৰ্ক ডান উলিয়াবলৈ ক'ব ঠিক আছে এতিয়া মোক কথা এটা কোৱা যদি কেনেবাকে এ আৰু বি এ আৰু বি দুয়োটাই যদি পটেনচিয়েলটো সমান হৈ যায় মানে এৰ যিটো পটেনচিয়েল বিৰো সেইটোৱে পটেনচিয়েল তেতিয়া ভি ভি মাইনাছ ভি এ কিমান হৈ যাব 0 হৈ যাব
আর যদি ডেল্টা ভি যদি জিরো হয়ে যায়, ডেল্টা ভি যদি জিরো হয়ে যায় তেতিয়া ওয়ার্ক ডান কিমান হয়ে যাব, জিরো। তার মানে কি এটা চার্জক এটা পয়েন্টৰ পৰা আন এটা পয়েন্টত মুভ কৰোৱা যায়, আর যদি দুইটা পয়েন্টৰ যদি পটেনশিয়ালটো একেটাই হয় তেন্তে ওয়ার্ক ডানটো সদায় কিমান হয়ে যায়, জিরো হয়ে যায়। গম পাইছেনে? দুটা পয়েন্টৰ যদি পটেনশিয়ালটো যদি একেটাই হয় আর চার্জটোক যদি এই পয়েন্টৰ পৰা সেই পয়েন্টলৈ লৈ যোৱা হয়, দুইটাই পটেনশিয়ালটো একেটাই, তেতিয়া সদায় ওয়ার্ক ডানটো কিমান হয়ে যাব, জিরো হয়ে যাব। আজি এই লেকচারটা মই এইখিনিতে সামৰিছো, ঠিক আছে? তোমালোকে যদি ইয়াৰ পৰা বেনিফিট লব পাৰিছা প্লিজ ভিডিওটো লাইক কৰিবা, মোক কমেন্ট সেকশনত নিশ্চয় জনাবা যে কোনটো পার্ট তোমালোকে ভাল পাইছা, আর কিবা যদি ইম্প্রুভমেন্ট লাগে মোক নিশ্চয় জনাবা। কিপ শেয়ারিং, কিপ লাইকিং, থ্যাংক ইউ।